Ruti hai. Tai lua. Tai hena na bike chalaba. Rana de ne gishu. Ras pawa na lage. So, mulai dulu. Hah? Siapa? Udah siapa nazar? Ini purba. Hah? Ud. So, mulai dulu aduh, kau jauh nazar nu itu ya. Lah heke, so highway lock pa ya su. Ikhini rasta hi mana tak thik na hai. Hei karne. এতিয়া টাইম হৈছে তিনিটা আবেলিৰ আৰু গৈ আছো অলপ আগলৈকে মানে কাম এটা আছে কি বুলি কয় এইটো কি নাম আছিল জেগাটো জেগাটোৰ নাম কি আছিল গৰচুক গৰচুকত এটা কাম আছে তাৰপিছত যদি টাইম পাওঁ এটা ভাল ঠাইত যাম আৰু যদিহে মানে টাইম পাওঁ আৰু মেইন মানে কামটো হ'ল গৰচুকত গৈ থাকোঁ ৰোডটো ডাইৰেক্ট ইয়াতে পৰিছে চকুত আৰু আৰু লাহে লাহে গৈ থাকোঁ আৰু মজাকে আৰু ৰঙে কিয় মাৰে সেইকাৰণে ভাল নালাগে ৰঙে মাৰিব নালাগে ন লগ পাই আছোঁ ৰোডটো মানে ডাইৰেক্ট অপজিট ছাইডৰ পৰা মানে কি আহি আছে ছাইডৰ পৰা মানে মুখামুখি তো সেইকাৰণে এতিয়া আগত লগ পাই আছোঁ পাই গ'লোঁ শৰাইঘাট আৰু জানে নহয় মানে এংগেলটো তাৰপিছত ভইচ কোৱালিটি কেনেকুৱা আহিছে একো নাজানো জাষ্ট এইটো মানে কি লগাই লৈছোঁ আৰু ব্লগ কৰি আছোঁ বহুদিন মানে এনেকৈ চোৱাই নাই ডাইৰেক্ট ভিডিঅ' কৰা হেৰি কৰি আছে আৰু কিবা এটা ভাল লাগে যদিও মানে আগতেও মানে ভিডিঅ'ত এইখন ব্ৰিজ লোৱাই খাই মানে কৰাইঘাটখন কিবা এটা ভাল লাগে কিয় নাজানো এই ইপিনেৰে ধুনীয়া পাহাৰ চাহাৰ এইবোৰ দেখিলে কিবা এটা ভাল লাগে আৰু এই ধুনীয়া ঠাণ্ডা আৰু ব্ৰহ্মপুত্ৰৰ ওপৰেদি মজাকে আবেলি টাইমত কিবা এটা ভাল লাগে আৰু যি কি নহওক এতিয়া গৈ থাকোঁ আৰু ক'ৰবাত যাব পাৰোঁ আৰু যদি টাইম হয় নহ'লেতো ব্লগটো এনেকৈয়ে যাব আৰু উপায় নাই যিহেতু এইকেইদিন মানে ব্লগ চক বেছি দিব পৰা নাই নৰ্মেল ব্লগে হৈ আছে লং ৰাইডত যোৱাও মানে প্লেনিং চলি আছে যাম লাহে লাহে বহুখিনি বস্তু ল'ব লগা আছে আগতে কৈছোঁৱে আৰু সেইবোৰ হোৱাৰ পিছত লাহে লাহে যাম ৰাইড আৰু কি জীৱন থকালৈকে ৰাইড কৰিয়ে থাকিম কিন্তু বস্তুবোৰ মেইন ন লগা বস্তুখিনিতো ল'ব লাগিব আৰু ঘৰৰ কাম কিবা কিবি এইবোৰ লাগে কামটো আগত সকলোতকৈ মোৰ মতে কামটো আগত তাৰপিছতহে বাকী কামখিনি বাকী আৰু কাম বাকী কাম মানে কি আৰু ৰাইড চাইড এইবোৰ কামত নকৰে যিটো আৰু কি যাক ভাল লাগে কৰোঁ কিন্তু কাম বাদ দিয়ে এইবোৰ নকৰোঁ কেতিয়াও গৈ থাকোঁ এতিয়া লগ পাই আছোঁ অ'কে পাই গ'লোঁ গড়চুক চাৰিআলি আৰু এতিয়া এইপিনেৰে সোমাই যাম ইমান জাম মানে আজি বেছি জাম নাই তথাপিও দুৰ্গা পূজা ন সেইকাৰণে পূজা হৈ আছে মজা গড়চুক চাৰিআলি সাৰ্বজনীন দুৰ্গা পূজা মহাৎসৱ ৱাও এইখিনিতে আছে গাইছ মানে তাৰ কামটো হৈ গ'ল মানে এটা মানুহ লগ ধৰিব লগা আছিলে সেইটো হৈ গ'ল এতিয়া গৈ আছোঁ এইপিনে ভেলি ভিউ চাইডে নাজানো কি হয় যদি মানে ভিউ চিউ ভাল হয় দেখাই দিম আৰু সেইটোৱে কথা আৰামছে গৈ আছোঁ মানে ভিৰ চিৰ আজি কিয় বা নাই গুৱাহাটীত একচুৱেলি পূজাৰ কাৰণে চাগে মানে সকলোবোৰ বেছিভাগ মানুহটো ইয়াৰে
আন লোকেলে হয় ন, সো সকলোবোৰ নিজৰ ঘৰত গৈছে চাগে আমাৰ বাহিৰে, আৰু মই যাম অহাকালি চাগে, পূজাৰ ব্লগ এটা দিব চেষ্টা কৰিম দেৰিকে হ'লেও, আৰু এনে না গৈ থাকোঁ এতিয়া, মানে সূৰ্য গ'লে আৰু সিও নে কি দেখা পায় আজি নাজানো, তথাপিও দেখাব চেষ্টা কৰিম, আহিছোঁ যেতিয়া আগতে আহিছোঁ কিন্তু ভিডিঅ' ব্লগ এইবোৰ বনোৱা নাছিলোঁ যেতিয়া, সেইকাৰণে ভাল লাগে কিবা এটা আবেলি টাইমত গোটেইখিনি দেখুৱাই আছোঁ, চাই থাকিব স্কিপ নকৰাকৈ, আৰু এইপিনে যাম, আৰু এইটো মানে বাইদেউ এজনীয়ে পুৰা ক্লাছিক 350 চলাই আছে, মজা। আজিকালি ল'ৰাৰ দিন নাই আৰু, ছোৱালীও ৰুটি হাই চাই লোৱা, তই সেই নাজনা বাইক চলাবা, জানা দে এনে কৈছোঁ, লাজ পাবা নালাগে। তো এতিয়া এই মানে এনেকৈ জাম হ'লে ভাল নালাগে, মোৰ নোহোৱা হৈ যায়, অলপ আগতে কৈছিলোঁহে মানে কি জাম নাই কিবা নাই, এতিয়া দেখোন জাম পালোঁ, অৱস্থা শেষ হৈ যাব এনেকৈ। তো যি কি নহওক এতিয়া গৈ থাকোঁ আৰু। চ' অ'কে, পিনে পিছপিলে দেখা পাইছে লাচিত ঘাট, আৰু ইয়াত অলপ টাইম ৰখিলোঁ, বাইকখন আছে এইপিনে, মানে জ্যোতি ভাই আছে, আৰু চবফালে মানুহ মানে চিল মাৰিবলৈ আহিছে আবেলি টাইমত। এতিয়া ভেলিভিউ ফালে যাওঁ আৰু ইয়াত চালোঁ, দুটামান ফটো উঠিলোঁ, সেয়ে জাষ্ট চিম্পল এণ্ড নৰ্মেল ব্লগ, এনেই আৰু আবেলি এনেই আছিলোঁ সেইকাৰণে ওলাই আহিলোঁ। চ' এতিয়া তালৈকে যাওঁ আৰু লগ পাই আছোঁ, ঘাটৰ পৰা ওলাই দিলোঁ, বঢ়িয়া লাগে মানে আবেলি টাইমত, সেইকাৰণে আহিছিলোঁ, আৰু এতিয়া ভেলিভিউ চাইডে যাওঁ, আৰু 4টা বাজিয়ে গ'ল, কি ভাও হয় নাজানো, আৰু কোৱালিটি বা কেনেকুৱা আহি আছে একদমেই নাজানো, মানে ঠাণ্ডাৰ দিন আহিল আৰু লাহে লাহে, মানে একদম অলপ পিছত আন্ধাৰে হ'ব, সেইকাৰণে তো যি কি নহওক এতিয়া গৈ থাকোঁ লাহে লাহে আৰু দেখুৱাই আছোঁ, বেছি আৰু ইয়াত মটৰ ব্লগিং নকৰোঁ যিহেতু কোৱালিটি ইমান এটা ঠিক অহা নাই মোৰ মতে। চ' গৈ থাকোঁ এতিয়া লগ পাই আছোঁ, আহি পালোঁ ভৱন, পুৰা মজা হে, পুৰা মজা হৈ আছে, আহি পালোঁ বহুত দিনৰ মূৰত, একদম পুৰা চাল। এতিয়া বাইকখন পাৰ্কিং কৰিলোঁ, তাৰপিছত অলপ ইয়াত আড্ডা চাড্ডা মাৰোঁ আৰু লাহে লাহে ওলাই দিম আৰু। আহি পালোঁ ভেলি ভিউ, আৰু এইপিনে পিছপিনে আছে ভিউ পইণ্টটো, আৰু ভিউ পইণ্টটো দেখুৱাইছোঁ মিউজিকৰ দ্বাৰা, কাৰণ বহুখিনি মানুহ আছে সেইকাৰণে বেছি আৰু সেই নকৰোঁ, সেইকাৰণে মিউজিকেৰে দেখুৱাইছোঁ। তো চাই থাকোঁ ইয়াৰ পৰা, তাৰপিছত ওলাই দিম আৰু। চ' এলডিবিৰ পৰা ওলাই দিলোঁ আৰু, এতিয়া এতিয়া ৰুমলৈকে যাওঁ, আন্ধাৰে হ'ব আৰু, মানে বেছি ভিডিঅ' কৰা নাই, জাষ্ট এনেই মানে মানুহ চানুহ থাকিলে ভাল নালাগে ন এনেকৈ ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ, সেইকাৰণে দুটামান ফটো উঠি গুচি আহিলোঁ, এতিয়া ৰুমলৈকে যাওঁ, কিবা এটা খাব লাগিব, তাৰপিছত কৈ আছোঁ দেখুৱাই আছোঁ সকলোখিনি কৈ আছোঁ লাহে লাহে, আৰু এতিয়া গৈ থাকোঁ, মানে ফিউল অলপ ভৰাই লওঁ, ফিউলো নাই, তো লগ পাই আছোঁ। চ' অ'কে গাইজ, কালি আৰু মানে ভিডিঅ'টো শেষ কৰা নহ'ল, আজি এতিয়া বাইকখন আছে, পিছত মানে নলবাৰী পাৰোঁ এতিয়া ঘৰ যাম, মানে পূজা বুলি কি হয় নাজানো, চাগে পূজাৰ ব্লগ আহিব পাৰে, যদি না মানে যাওঁ পূজাত তেতিয়াহ'লে ব্লগ বনাম, আৰু সেইটো ভিডিঅ' ইয়াতে শেষ কৰোঁ, যদি ভিডিঅ'টো কিবা এটা ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন কৰে ছাবস্ক্ৰাইব কৰি দিব, চ' কষ্টমৰ কৰি যাম আৰু আপোনালোককো মৰম দিব, আৰু এতিয়া ভিডিঅ' ইয়াতে শেষ কৰোঁ, চ' আজিলৈ বাই বাই।